ৰাণীয়ে জন্ম দিলে দুই ৰাজকুমাৰৰ। ৰাজ্যিক চিৰিয়াখানাত নতুন উৎসাহ, নতুন অতিথিক সম্ভাষণ জনাবলৈ ৰাজ্যিক চিৰিয়াখানা পালেগৈ বনমন্ত্ৰী। শুনি সকলোৱে সুখ পাব যে আজি বন্য প্ৰাণী সপ্তাহৰ ঠিক আগমুহূৰ্ততে আমাৰ ইয়াত যি সিংহ আছে আমাৰ, তো সিংহই পোৱালি দিছে। ৰাণী অসম ৰাজ্যিক চিৰিয়াখানাৰ এজনী সিংহিনী। যোৱা 19 ছেপ্টেম্বৰত এই ৰাণীয়ে জন্ম দিছিল দুটিকৈ পোৱালিৰ। অসম ৰাজ্যিক চিৰিয়াখানাত এই দুই পোৱালিৰ জন্মৰ লগে লগেই লাগিছে উখল মাখল। নতুনকৈ জন্ম হোৱা এই সিংহ পোৱালি দুটিৰ লগে লগে গুৱাহাটীৰ চিৰিয়াখানাত সিংহৰ সংখ্যা বৃদ্ধি হ'ল 9টালৈ। অতি শীঘ্ৰে মুখ্যমন্ত্ৰী অথবা বনমন্ত্ৰীয়ে নামাকৰণ কৰিব এই দুই সিংহৰ পোৱালিৰ। আনহাতে দিল্লীৰ চিৰিয়াখানাৰ পৰাও এতিয়া অসম ৰাজ্যিক চিৰিয়াখানালৈ আহিছে আন আন অতিথি। দিল্লীৰ পৰা আহিল 7টা কৃষ্ণহাৰ মৃগ, এজনী মাইকী বাঘ, এজনী মাইকী গঁড় আৰু এযোৰ মাকাও। নতুন সিংহ পোৱালি দুটিৰ লগতে দিল্লীৰ পৰা অহা জীৱ জন্তুসমূহৰো একেলগে নামাকৰণ কৰিব বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। গতিকে আজি সেই পোৱালিকেইটাৰ নামকেইটাও, পোৱালি যিকেইটা হৈছে সেই পোৱালিকেইটাৰ নামো আমি আজি ইয়াতে নামাকৰণ কৰিম একেলগে। কাজিৰঙাৰ নতুন অতিথিৰ লগতে সকলো জীৱ জন্তুৰ আৱেষ্টনীৰ মাজত বুধবাৰে অসম ৰাজ্যিক চিৰিয়াখানাত উদযাপন হ'ল 70 সংখ্যক বন্যপ্ৰাণী সপ্তাহ। বুধবাৰটো আছিল বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ জন্মদিন। নিজৰ উপজা দিনটোত এইদৰে চিৰিয়াখানাত বন্যপ্ৰাণীৰে সময় কটালে বনমন্ত্ৰীয়ে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত হ'ল বন্যপ্ৰাণী সুৰক্ষা শীৰ্ষক ৰেল প্ৰদৰ্শন কৰা হ'ল বাটৰ নাটক। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাণীয়ে জন্ম দিলে দুই ৰাজকুমাৰৰ। ৰাজ্যিক চিৰিয়াখানাত নতুন উৎসাহ, নতুন অতিথিক সম্ভাষণ জনাবলৈ ৰাজ্যিক চিৰিয়াখানা পালেগৈ বনমন্ত্ৰী। শুনি সকলোৱে সুখ পাব যে আজি বন্য প্ৰাণী সপ্তাহৰ ঠিক আগমুহূৰ্ততে আমাৰ ইয়াত যি সিংহ আছে আমাৰ, তো সিংহই পোৱালি দিছে। ৰাণী অসম ৰাজ্যিক চিৰিয়াখানাৰ এজনী সিংহিনী। যোৱা 19 ছেপ্টেম্বৰত এই ৰাণীয়ে জন্ম দিছিল দুটিকৈ পোৱালিৰ। অসম ৰাজ্যিক চিৰিয়াখানাত এই দুই পোৱালিৰ জন্মৰ লগে লগেই লাগিছে উখল মাখল। নতুনকৈ জন্ম হোৱা এই সিংহ পোৱালি দুটিৰ লগে লগে গুৱাহাটীৰ চিৰিয়াখানাত সিংহৰ সংখ্যা বৃদ্ধি হ'ল 9টালৈ। অতি শীঘ্ৰে মুখ্যমন্ত্ৰী অথবা বনমন্ত্ৰীয়ে নামাকৰণ কৰিব এই দুই সিংহৰ পোৱালিৰ। আনহাতে দিল্লীৰ চিৰিয়াখানাৰ পৰাও এতিয়া অসম ৰাজ্যিক চিৰিয়াখানালৈ আহিছে আন আন অতিথি। দিল্লীৰ পৰা আহিল 7টা কৃষ্ণহাৰ মৃগ, এজনী মাইকী বাঘ, এজনী মাইকী গঁড় আৰু এযোৰ মাকাও। নতুন সিংহ পোৱালি দুটিৰ লগতে দিল্লীৰ পৰা অহা জীৱ জন্তুসমূহৰো একেলগে নামাকৰণ কৰিব বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। গতিকে আজি সেই পোৱালিকেইটাৰ নামকেইটাও, পোৱালি যিকেইটা হৈছে সেই পোৱালিকেইটাৰ নামো আমি আজি ইয়াতে নামাকৰণ কৰিম একেলগে। কাজিৰঙাৰ নতুন অতিথিৰ লগতে সকলো জীৱ জন্তুৰ আৱেষ্টনীৰ মাজত বুধবাৰে অসম ৰাজ্যিক চিৰিয়াখানাত উদযাপন হ'ল 70 সংখ্যক বন্যপ্ৰাণী সপ্তাহ। বুধবাৰটো আছিল বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ জন্মদিন। নিজৰ উপজা দিনটোত এইদৰে চিৰিয়াখানাত বন্যপ্ৰাণীৰে সময় কটালে বনমন্ত্ৰীয়ে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত হ'ল বন্যপ্ৰাণী সুৰক্ষা শীৰ্ষক ৰেল প্ৰদৰ্শন কৰা হ'ল বাটৰ নাটক। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।